নমস্কাৰ ছাৰ বাইদেউসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল অৰূপছ ব্লগলৈ। এই ভিডিঅ'টিত আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা অতি গুৰুত্বপূৰ্ণ খবৰ, সকলো শিক্ষাগুৰুৰ কাৰণে এটা অতি গুৰুত্বপূৰ্ণ খবৰ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক জনাবলৈ গৈ আছোঁ। আৰু এই গুৰুত্বপূৰ্ণ খবৰটো হৈছে টেবলেট পিচিৰ ব্যৱহাৰ সম্পৰ্কে সমগ্ৰ শিক্ষাৰ ফালৰ পৰা নিৰ্দেশনা প্ৰকাশ কৰা হৈছে। সমগ্ৰ শিক্ষা অসমৰ ফালৰ পৰা বিদ্যালয়সমূহক প্ৰদান কৰা টেবলেট পিচি ব্যৱহাৰ সম্পৰ্কে এক গুৰুত্বপূৰ্ণ নিৰ্দেশনা আজি জাৰি কৰা হৈছে। ইতিমধ্যে যোৱা 8 এপ্ৰিল 2023 তাৰিখৰ পৰা সমগ্ৰ শিক্ষাৰ ফালৰ পৰা প্ৰতিখন জিলাৰ শিক্ষা বিষয়ৰ কাৰ্যালয়লৈ টেবলেট পিচি বিতৰণৰ ব্যৱস্থা কৰা হৈছিল আৰু তাৰ পিছতেই আজি ইংৰাজী 10 এপ্ৰিল 2023 তাৰিখে সমগ্ৰ শিক্ষা অসমৰ ফালৰ পৰা এই টেবলেট পিচিসমূহ ব্যৱহাৰ সম্পৰ্কে এক গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰা হৈছে। আৰু ইয়াতে স্ক্ৰীণত মই আপোনালোকক সেই নিৰ্দেশনাখন দেখুৱাই দিছোঁ। এই নিৰ্দেশনা পত্ৰখন আহিছে শ্ৰী সঞ্জয় দত্ত, ACS এক্সিকিউটিভ ডাইৰেক্টৰ সমগ্ৰ শিক্ষা RMSA আৰু SSA অসমৰ ফালৰ পৰা। আৰু এইখন আহিছে প্ৰতিখন জিলাৰ ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰলৈ আৰু লগতে ইন্সপেক্টৰ অফ স্কুলছ আৰু ডিষ্ট্ৰিক্ট এলিমেণ্টৰী এডুকেশ্যন অফিচাৰসকললৈ। আৰু ইয়াতে এই নিৰ্দেশনা পত্ৰখনৰ ছাবজেক্টটো আপোনালোকে দেখা পাইছে। ইয়াতে ছাবজেক্টটো দিয়া হৈছে ইউজ অফ টেবলেট পিচি, অৰ্থাৎ টেবলেট পিচি ব্যৱহাৰ সম্পৰ্কে এই নিৰ্দেশনা পত্ৰখন দিয়া হৈছে। আৰু ইয়াতে কোৱা হৈছে মেডাম অৰ ছাৰ, ইন ইনভাইটিং এ ৰেফাৰেঞ্চ টু দ্য ছাবজেক্ট চাইটেড এবভ, আই উড লাইক টু ইনফৰ্ম ইউ ডেট ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এণ্ড গভৰ্ণমেণ্ট অফ আছাম হেজ প্ৰভাইডেড টেবলেট পিচি টু টিচাৰ্ছ এজ ই লাৰ্ণিং পেকেজ for Shiksha Setu portal and management of schools in each government and provincialized lower primary, upper primary, secondary and senior secondary schools in Assam. You are requested to instruct the head teachers and principals to buy SIM card for the tablet PCs of each school. The required cost for the SIMs shall be incurred from the school annual grant. তো ইয়াতে কোৱা হৈছে যে ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন, ভাৰত চৰকাৰ আৰু লগতে অসম চৰকাৰৰ ফালৰ পৰা শিক্ষকসকলক ই লাৰ্ণিং পেকেজ, শিক্ষা হেতু পৰ্টেল আৰু স্কুল মেনেজমেণ্টৰ কাৰণে প্ৰতিখন চৰকাৰী আৰু প্ৰভিঞ্চিয়েলাইজ নিম্ন প্ৰাথমিক বিদ্যালয়, উচ্চ প্ৰাথমিক বিদ্যালয়, মাধ্যমিক আৰু লগতে উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ টেবলেট পিচিৰ যোগান ধৰা হৈছে। গতিকে এই নিৰ্দেশনা পত্ৰখনৰ জৰিয়তে সকলো জিলাৰ DMC, IS আৰু লগতে DEOসকলক তেওঁলোকৰ জিলাৰ অন্তৰ্গত বিদ্যালয়সমূহৰ হেড টিচাৰ আৰু প্ৰিন্সিপালসকলক তেওঁলোকৰ নিজৰ নিজৰ বিদ্যালয়ৰ টেবলেট পিচিৰ কাৰণে চিম কাৰ্ড কিনিবলৈ নিৰ্দেশনা দিবলৈ কোৱা হৈছে। আৰু লগতে ইয়াতে কোৱা হৈছে যে এই চিম কাৰ্ডৰ কাৰণে যি পইচা খৰচ হ'ব বা যি ধন খৰচ হ'ব, সেই ধনখিনি তেওঁলোকে বিদ্যালয়ৰ এনুৱেল গ্ৰান্টৰ পৰা খৰচ কৰিব পাৰিব। তো নিশ্চিত ৰূপত এইটো সকলো বিদ্যালয়ৰ কাৰণে এটা অতি গুৰুত্বপূৰ্ণ খবৰ। ইতিমধ্যে কিছু সংখ্যক বিদ্যালয়ে টেবলেট পিচি লাভ কৰিছে আৰু আন বাকী থকা বিদ্যালয়সমূহেও অতি সোনকালে টেবলেট পিচি লাভ কৰিব। আৰু তাৰ কাৰণে প্ৰয়োজন হ'ব একোখনকৈ চিম কাৰ্ডৰ। আৰু এই নিৰ্দেশনা পত্ৰখনৰ জৰিয়তে হেড টিচাৰ আৰু প্ৰিন্সিপালসকলক তেওঁলোকৰ নিজৰ নিজৰ বিদ্যালয়ৰ টেবলেট পিচিৰ কাৰণে একোখনকৈ চিম কাৰ্ড কিনিবলৈ কোৱা হৈছে। তো ছাৰ বাইদেউসকল, আজিৰ ভিডিঅ'টিত আপোনালোকৰ কাৰণে এইখিনিয়েই লৈ আহিলোঁ। ভিডিঅ'টি ভাল লাগিলে লাইক কৰি দিব আৰু সকলোৱে গম পোৱাকৈ এই ভিডিঅ'টি শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।